ঐ ভগবানে এদিন ভাবিছিল নে মানুহে এদিন সময় ঘাটত বান্ধি ঘূৰিব, তাৰ ওপৰে সময়ৰ লগত হৰৰ গতিত আগবাঢ়ি যাব লাগিব। সূৰ্যৰ পোহৰক লৈ সময়ক ধৰিব পাৰিছিল। আজি এনালগৰ লগত ডিজিটেল অপচনৰ ওপৰেও বেলেগ বেলেগ যন্ত্ৰ আহি গ'ল সময়ক গম ল'বলৈ। আৰু আজি মই আছোঁ ইণ্ডিয়াৰ ফাৰ্ষ্ট জ্যামিতিকেলি প্লেন চিটি পিংক চিটি জয়পুৰত। হেল্ল' গাইজ, মই বাগমিতা, আপোনালোকক পুনৰবাৰ আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। বৰ্তমান মই আছোঁ ৰাজস্থানৰ জয়পুৰৰ এটা ফেমাছ জেগা হয় যিটোৰ নাম হৈছে যন্তৰ মন্তৰ। আৰু এই জেগাটো এইটো কাৰণে ফেমাছ হয় যিহেতু এই জেগাটোতে সেইটো সময় ৰজাৰ দিনত গ্ৰহ, নক্ষত্ৰ, ৰাশিফল, টাইমিং গোটেইখিনি গৱেষণা কৰা হৈছিলে। আৰু ইয়াত যেতিয়া মই যিটো বস্তু আছোঁ জেগাত, সেই জেগাটোতে ৱৰ্ল্ডৰ লাৰ্জেষ্ট যিটো ক্লক আছিলে সেই ক্লকটো ইয়াত আছে। সেইখিনি মই আপোনালোকক দেখাম। আজিৰ ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব। তেন্তে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভণি কৰোঁ। মই টিকেট ভৰি ল'লোঁ। ইণ্ডিয়ান টুৰিষ্টৰ কাৰণে 50 rupees হয়, বাট মোৰ ষ্টুডেণ্ট আই ডি যিটো আছিলে সেইটো কাৰণে মই 15 rupees পাই গ'লোঁ। মই হ'লোঁ আপোনালোকক যিটো লিষ্ট হয় গোটেই লিষ্টটো মই এবাৰ আপোনালোকক দেখাই আছোঁ। তেন্তে ব'লক আমি ভিতৰত আকৌ লগ পাই আছোঁ। এয়া গাইজ, মই এতিয়া যন্তৰ মন্তৰৰ ভিতৰত সোমাই আহিলোঁ। এতিয়া মই আপোনালোকক ইয়াত যিমানখিনি যি আছে গোটেই ডিটেইলছখিনি মই আপোনালোকক কমপ্লিট দিম। তেন্তে ব'লক আমি এতিয়া ভিতৰলৈ সোমাই গৈ থাকোঁ। যন্তৰ মন্তৰ মানে হৈছে, যন্তৰ মানে হৈছে মেচিন, আৰু মন্তৰ মানে হৈছে কেলকুলেশ্যন। আৰু ইয়াত 19টা মেচিন ইয়াত আছে, যন্তৰ মন্তৰ মেচিন 19টা আছে। আৰু সেই মেচিনখিনি সেই সময়তে জয়পুৰৰ ৰজা জয়সিঙে সেইখিনি বনাইছিলে। তেওঁ নিজেই সেই ডিজাইন কৰিছিলে, তেওঁ কোনো মানুহক তেওঁলোকে মাতি অনা নাছিলে। সেইখিনি তেওঁ নিজেই সেই সময়তে সেইখিনি ডিজাইন কৰিছিলে। চাওকচোন, ইয়াৰ দ্বাৰা সেই সময়ত তেওঁলোকে গ্ৰহ, নক্ষত্ৰ, ৰাশিফল তাৰ উপৰিও জ্যোতিষশাস্ত্ৰত ইয়াতে গণনা কৰা হৈছিলে। মই আপোনালোকক গোটেইখিনি দেখাম। আৰু এটা কথা ক'ব লাগিব যে ইণ্টাৰেষ্টিং এটা কথা হয়, এইটো ইণ্ডিয়াত আচলতে 4টা যন্তৰ মন্তৰ আছে। তাৰ ভিতৰত এইটো শেষত বনোৱা হৈছিলে আৰু সবচে ডাঙৰ এইটো এটা যন্তৰ মন্তৰ হয়, আৰু এইটো 300 বছৰ পুৰণি। তেনেহ'লে ব'লক আমি চাই চাই গৈ থাকোঁ। এইটো গাছ মোৰ পিছফালে আপোনালোকে দেখিছে, এইটোৰ নাম হৈছে য়ান্তৰাজ। ইয়াৰ দ্বাৰা আচলতে কৰা হয় যিবিলাক ৰাশি, আমি জন্ম হওঁতে যিবিলাক ৰাশিফল দিয়া হয়, ৰাশিফল ইয়াত গণনা কৰা হয়। আৰু কিছুমান ইনষ্ট্ৰুমেণ্ট ইয়াৰ ৰিলেটেড আৰু কিছুমান ইনষ্ট্ৰুমেণ্ট আছে, আগত আমি সেইখিনি পামগৈ কেনেদৰে কি গণনা কৰা হয় সেইখিনি মই আপোনালোকক দেখাম। তেন্তে ব'লক আমি আগবাঢ়ি গৈ থাকোঁগৈ। এতিয়া মই আছোঁ যিটো জেগাত আপোনালোকে দেখি পাইছে, এইটোৰ নাম হৈছে লঘু সম্ৰাট যন্ত্ৰ। ইয়াৰ দ্বাৰা সেই সময়ত আচলতে সময় তেওঁলোকে চাবৰ কাৰণে এইটো ব্যৱহাৰ কৰিছিলে। ইয়াৰ দ্বাৰা সেই সময়তে কিমান সময় কি হৈছিলে সেইখিনি ইয়াৰ দ্বাৰা গম পোৱা গৈছিলে। এতিয়া মই আপোনালোকক দেখামগৈ ইয়াত কেনেদৰে কি হয়, এতিয়া টাইম কি হৈ আছে আৰু তাত কি হৈ আছে সেইখিনি মই আপোনালোকক কেনেকৈ কৰে সেইখিনি মই আপোনালোকক দেখামগৈ। আৰু এটা কথা ক'ব লাগিব, এটা ইণ্টাৰেষ্টিং কথা এইটোৱে যে এতিয়াও ইয়াত থকা বিভিন্ন যন্ত্ৰ এতিয়াও প্ৰপাৰলি ৱৰ্ক কৰি আছে। বৰ্তমান টাইমলৈকে এই ইয়াত যিখিনি ইনষ্ট্ৰুমেণ্ট আছে বহুতখিনি ইনষ্ট্ৰুমেণ্ট এতিয়ালৈকে ইয়াত প্ৰপাৰলি ৱৰ্ক কৰি আছে। তেন্তে ব'লক আমি দেৰি নকৰাকৈ ইয়াৰ টাইমিংটো চাওঁগৈ। আপোনালোকে এইফালে দেখিছে যিটো মাৰ্বল পাথৰৰ ফলক বনাই থোৱা আছে সেইটো ইয়াত 1, 2, 3, 4, 5 এনেকৈ দি থোৱা আছে। প্ৰত্যেকটো ফলকে এঘণ্টা এঘণ্টাকৈ তেওঁলোকে কৰি থোৱা আছে। আৰু ইয়াত আপোনালোকে দেখিছে ইয়াত সোণটোৰকৈ এইটো যিটো মাজত ইয়াত বনাই থোৱা আছে প্ৰত্যেকটো এটা এটা হেৰিয়ে 15 মিনিটছকৈ বুজায়। 15, 15, 15, 15 এঘণ্টা হৈ গ'ল এইটো। আৰু বৰ্তমান মোৰ ঘড়ীত হৈছে সময় দেখিছে আপোনালোকে 3:28 হৈছে ইয়াত, আপোনালোকে দেখি পাইছে। আৰু ইয়াৰ টাইমিংটো চাওক 3:15 হৈছে, আপোনালোকে দেখি পাইছে চাগে। আৰু সেই সময়ত আচলতে যিটো টাইম গণনা কৰা হৈছিলে বৰ্তমান টাইমৰ সৈতে 10 মিনিট ডিফাৰেঞ্চ থাকে। তেন্তে ব'লক আমি বাকীখিনিও চাই গৈ থাকোঁ। বৰ্তমান মই আছোঁ চক্ৰ যন্ত্ৰত। এইটো আপোনালোকে দেখিছে ইয়াৰ দ্বাৰা সূৰ্যৰ যিটো কোণ হয়, ডিগ্ৰী হয়, সেইটো নিৰ্ধাৰণ কৰা হয়। চাপ'জ মই এটা ভুল দেখিছোঁ, এটা পিন দেখিছে, ইয়াত যদি মই এটা পেন বা কিবা যিকোনো এটা বস্তু ৰাখি দিওঁ তাৰ যিটো চাহ ইয়াত সেইটো হিচাপত সেই ডিগ্ৰীটো নিৰ্ধাৰণ কৰা হৈছিলে। আৰু যেতিয়া লাহে লাহে ঠাণ্ডা দিন ষ্টাৰ্ট হৈ যায়, সূৰ্য যিহেতু সোনকালে অস্ত গুচি যায়, তেতিয়া আপোনাৰ ইয়াত এতিয়া বৰ্তমান যদি ইয়াত হৈ আছে তেতিয়া আপোনাৰ লাহে লাহে কমি যাব আৰু 21 ডিচেম্বৰ দিনাখন চাপ'জ সবচে কম হৈ যায়।
সেইটো আহি পেলাই মেক্সিমাম ইমানমানত পাই যাব যিহেতু সেইদিনাখন চবতকৈ দিনটো ছুটি হয় সেইটো কাৰণে সেইটো আহি ইমানমানত পাই যাব আগতে যিটো এইটো যিটো যন্ত্ৰ আছিলে সেই যন্ত্ৰটো আগতে ৰোটেট কৰি আছিলে কিন্তু যিহেতু ইয়াত বিভিন্ন ধৰণৰ টুৰিষ্ট আহে তো টুৰিষ্টে ইয়াৰ ওপৰত পৰি বাচ্ছাবিলাকে খেলিবলৈ লাগিলে সেইটো যন্ত্ৰতে এইটো ফিক্স কৰি দিলে যাতে এইটো হিলিব নোৱাৰে মানে এতিয়া মই গৈ আছোঁ ৱৰ্ল্ড লাৰ্জেষ্ট ক্লকটোলৈ মই গৈ আছোঁ এইটো নাম হৈছে বিৰাট সম্ৰাট যন্ত্ৰ এইটো গিনিজ বুকতো ৰেকৰ্ড আছে তেন্তে অলপ দেৰি নকৰোঁ আমি ৱৰ্ল্ডৰ যিটো লাৰ্জেষ্ট ক্লক হয় সেইটো চাওঁগৈ গাইজ চক মই আহি বিৰাট সম্ৰাট যন্ত্ৰটোৰ ওচৰত পাই গ'লোঁ বিৰাট এক্সাইটেড হৈ আছোঁ মোক চাব বহুত মন গৈ আছে আপোনালোকে দেখিছে কিমান বেছি ডাঙৰ হয় আপোনালোকে যেতিয়া সঁচাকৈ নিজে আহি পেলাই নিজ চকুৰে দেখিব নহয় তেতিয়া আপোনালোকে অনুমান কৰিব পাৰিব ইমান বেছি ডাঙৰ হয় এটা বিল্ডিং যদি সঁচাকৈ নিৰ্মাণ কৰিবলৈ হয় ন চাৰিমহলীয়া মানুহ এটা বিল্ডিং চাগে যিমান ওখ হ'ব সিমান এটা ওখ এইটো যন্ত্ৰ হয় ইনেই কিন্তু ইয়াক সঁচাকৈ ৱৰ্ল্ডৰ ৰেকৰ্ড ৰখা নাই এইটো সঁচাকৈ এটা বিৰাট ডাঙৰ যন্ত্ৰ হয় তেন্তে বলক দেৰি নকৰোঁ ইয়াৰ হিষ্ট্ৰীখিনি জানি লওঁগৈ অঁ গাইজ আপোনালোকে দেখিছে মই বৰ্তমান বিৰাট সম্ৰাট যন্ত্ৰটো ফ্ৰণ্টত আছোঁ আপোনালোকে দেখিছে চাগে দুটা ব্লক ডিভাইড কৰি ৰখা হৈছে এইফালে এটা মোৰ ৰাইট ছাইডে এটা ব্লক আছে এইফালে লেফ্ট ছাইডে এটা ব্লক আছে এই ৰাইট ছাইডে যিটো ব্লক আছে এইটো মৰ্ণিং 6টাৰ পৰা 12টা বজালৈকে যিটো সময় হয় সেইটো নিৰ্ধাৰণৰ কাৰণে ইয়াক ৰখা হৈছে আৰু নেক্সট আপোনাৰ লেফ্ট ছাইডে মোৰ যিটো আপোনালোকে দেখিছে ব্লক আছে সেই ব্লকটো 12টাৰ বজাৰ পৰা সন্ধিয়া 6টা বজালৈকে যিটো টাইম হয় সেইটো নিৰ্ধাৰণ কৰিবৰ কাৰণে বৰ্তমান টাইম আপুনি দেখিছে 3:45 হৈছে আৰু সূৰ্যৰ পোহৰটো চাওকচোন সেইটো ছাইডে আছে তেন্তে ব'লক আমি এতিয়া ইয়াতনো কিমান টাইম হৈছে সেই টাইমটো নিৰ্ধাৰণ টাইমটো চাই লওঁগৈ তেন্তে দেৰি নকওঁ লেটছ গো আহক এতিয়া মই টাইমিংটো চাবৰ কাৰণে আহি গ'লোঁ এইটো আপোনালোকে ফলকখন দেখিছে ইয়াত আপোনালোকে দেখা আছে যে টাইমিং দিয়া আছে আপোনালোকে দেখি পাইছে এইটো 12টা, 1টা, 2টা, 3টা, 4টা, 5টা, 6টা মই যিহেতু আপোনালোকক কৈছিলোঁ 6টা বজালৈকে দিয়া আছে সেইটো দেখিছে আপোনালোকে আৰু বৰ্তমান এতিয়া টাইম হৈছে 3:55 আপোনালোকে দেখি পাইছে আৰু এতিয়া আপোনাক ফলকখনত আপোনাক টাইমটো দেখাইছোঁ এতিয়া ফলকখনৰ টাইম হৈছে 3:45 চাওক আপোনালোকে দেখি পাইছোঁ চাগে 3:45 ৰজাই সেই সময় যিটো সময় ভাবকচোন 300 বছৰ আগৰ সময় সেইকণ সেইটো সময়তে ইমান ধুনীয়াকৈ তেওঁলোকে ফলক বনাই সেই সময়ত টাইম নিৰ্ধাৰণ কৰিছিলে ৰাশিফল নিৰ্ধাৰণ কৰিছিলে গ্ৰহ নক্ষত্ৰ টাইমিং সূৰ্যৰ আনচাৰী কোনটো ডিগ্ৰীত কি পৰিছে মানে সেইবিলাক গোটেইখিনি ইমান সুন্দৰকৈ তেওঁলোকে বনাই আহিছে সঁচাকৈ আপোনালোক যেতিয়া নিজে এইটো বস্তু ৰাখিব ন তেতিয়া আপোনালোকে অনুভৱ কৰিব মই আজি নিজে বহুত বেছি ভাল লাগিছে সেইটো সময়ত ইমান ধুনীয়াকৈ তেওঁলোকে বনাই থৈছিলে আৰু আপোনালোকে এটা কথা বিশ্বাস নকৰিব বৰ্তমান সময়লৈকে ফৰেইনৰ পৰাও ষ্টুডেণ্ট আহে ইয়াত ৰিচাৰ্চ কৰিবৰ কাৰণে বৰ্তমান টাইমলৈকেও এতিয়াও ষ্টুডেণ্ট বহুত ৰিচাৰ্চ কৰিবৰ কাৰণে ষ্টুডেণ্ট আহি আছে ইয়াত আহি পেলাই গৱেষণা কৰেহি আৰু এতিয়া মই আপোনালোকক লৈ যাম ইয়াত যিহেতু ৰাশিফল নিৰ্ধাৰণ কৰিবৰ কাৰণে কিছুমান বনাই থোৱা আছে তালৈ মই লৈ যাম তেন্তে ব'লক দেৰি নকৰোঁ আমি তাতো কি আছে সেয়া চাওঁগৈ আমাৰ 12টা যিটো ৰাশি আছে বিষ ৰাশি মেঘ ৰাশি এনেকৈ যিখিনি ৰাশি আছে এই ৰাশিখিনি গণনা কৰিবৰ কাৰণে প্ৰত্যেকটো বেলেগ বেলেগকৈ মেচিন তেওঁলোকে বনাই থৈছে মোৰ যিহেতু বিষ ৰাশি সেইটো কাৰণে মই প্ৰথমে বিষ ৰাশিৰ পৰা ষ্টাৰ্ট কৰিলোঁ তো আপোনালোকে বেয়া নাপাব এয়া চাওক এইটো বিষ ৰাশি এইফালে আহিলে এইটো মিথুন ৰাশি
আপোনালোকে দেখিবলে পাইছে এইটো আপোনালোকে দেখিছে এইটো হৈছে কৰ্কট ৰাখি তাৰপিছত আকৌ এফালে আহো এয়া দেখিছে এয়া কন্যা ৰাখি তেনেকৈ গোটেইখিনি ৰাখি আচলতে বাৰটা যিমানটা ৰাখি আছে ন গোটেইকেইটা ৰাখি ধুনীয়াকৈ তেওঁলোকে যন্ত্ৰ বনাই থোৱা আছে সেই সময়ত চাওকচোন ইমান ধুনীয়াকৈ তেওঁলোকে ৰাখিবিলাকৰ তেওঁলোকে গৱেষণা কৰিছে বিৰাট ধুনীয়াকৈ তেওঁলোকে বনাই থোৱা আছে সেইটো কাৰণে চাওক আহকচোন আৰু কি কি আছে আমি সেয়াও চাওঁগৈ বৰ্তমান মই আছোঁ ৰামযন্ত্ৰত আপোনালোকে দেখিছে এই যন্ত্ৰটো মোৰ চাৰিওপাশে বহুত ধুনীয়াকৈ বনাই থোৱা আছে এই ৰামযন্ত্ৰটো এইটো কাৰণে বনাইছিলে সেই সময়ত ৰজাই এইটোৰ দ্বাৰা ছানৰ এংগলটো আৰু আৰ্থৰ যিটো ৰোটেশ্যনটো নিৰ্ধাৰণ কৰিবৰ কাৰণে এইটো বনাইছিলে আপোনালোকক মই দেখাব পাৰিলোহেঁতেন কিন্তু এতিয়া সময় যিহেতু বহুত দেৰি হৈ গৈছে ইভিনিং হৈ পৰিছে যিহেতু সূৰ্যৰ পোহৰটো এতিয়া নাই কাৰণে মই দেখাব পৰা নাই ইয়াত বহুত ধুনীয়াকৈ তেওঁলোকে লাইনিং কৰি থৈছে সববোৰ পইণ্টেড কৰি থৈছে বহুত ধুনীয়াকৈ তাৰ দ্বাৰা তেওঁলোকে নিৰ্ধাৰণ কৰিব পাৰে আৰু এটা ইণ্টাৰেষ্টিং কথা আপোনালোকক ক'ব লাগিব সেইটো সময়ত ৰজাই যিটো পাথৰ ইউজ কৰিছিলে সেই পাথৰবোৰ যিটো এইবিলাক ৰেখাত যিবিলাক অংকন কৰি থোৱা আছে সেই ৰেখাবিলাক কেতিয়াও আঁতৰি নাযায় ইমান ধুনীয়াকৈ তেওঁলোকে সেইটো সময়ত বনাইছিলে চাওক পাথৰবিলাকত যিবিলাক ৰেখা অংকন কৰি থোৱা আছে আজিৰ পৰা যিহেতু 300 বছৰ পুৰণা এইবিলাক অংকন হয় কিন্তু আজি পৰ্যন্ত চাওকচোন কি ধুনীয়াকৈ নাম্বাৰিংবিলাক ধৰিব পাৰি যিবিলাক লাইন কৰি থোৱা আছে লাইনবিলাক ইমান বেছি ধুনীয়া হৈ আছে এইবিলাক কেতিয়াও আঁতৰি নাযায় বহুত ধুনীয়াকৈ যিহেতু বহুত ভাল পাথৰ দি এইবিলাক বনোৱা হৈছিলে তেন্তে ব'লক ইয়াৰ পাছত আৰু কি কি আছে আমি সেয়া চাই লওঁগৈ এয়া মই বেলেগ এটা যন্ত্ৰৰ ওচৰলৈ আহিছোঁ ইয়াৰ নামটো হৈছে ডাইগামছা যন্ত্ৰ কিন্তু ইয়াৰ ভিতৰলৈ সোমোৱাৰ যিহেতু অনুমতি নাই সেইটো কাৰণে মই ইয়াৰ বিষয়ে বিশেষ আপোনালোকক একো ক'ব নোৱাৰিম গাইজ মই আপোনালোকক যিমানখিনি পাৰোঁ সিমানখিনি মই দেখুৱালোঁ লগতে ভাবিলোঁ ইয়াৰ চাৰিওপাশৰ যিটো প্ৰাকৃতিক পৰিৱেশ আছে সেইটো লগতে এবাৰ দেখাই যাওঁ চাওকচোন ইমান ধুনীয়াকৈ তেওঁলোকে ৰাখিছে বহুত বেছি ধুনীয়া হয় ইয়াত এটা গছৰ পাতো পাবলৈ নাই ইমান বেছি পৰিষ্কাৰ হয় সেয়ে ভাবিলোঁ মই আপোনালোকক এবাৰ দেখাই যাওঁ বুলি চাওকচোন গাইজ আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ মোৰ যিহেতু ইয়াৰ পৰা ওলোৱা টাইমিং হৈ গৈছে ইয়াতে এণ্ট্ৰি টাইমিংটো হৈছে 9টাৰ পৰা আবেলি 4:30 বজালৈকে হয় আৰু এটা কথা মই আপোনালোকক কওঁ যদি আপোনালোক ইয়ালৈ আহে তেন্তে এজন টুৰিষ্ট গাইড লৈ ল'ব যিহেতু ইয়াত বহুত জানিবলগীয়া কথা আছে আপোনালোকে যেতিয়া টুৰিষ্ট গাইডজন লৈ ল'ব তেতিয়া গোটেই কথাখিনি বহুত ধুনীয়াকৈ বুজাই দিব আপোনালোকক আৰু ভাল লাগিব আপোনালোকৰ তেতিয়া আৰু গাইজ তেতিয়াহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আশা কৰোঁ আজি ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে কিবা নহয় কিবা এটা কথাটো মোৰ ভিডিঅ'টোৰ পৰা শিকিব পাৰিলে বুলি তেন্তে আজিলৈ আৰু বাই বাই